Hello friends, আজি Bravo International Book of World Recordৰ পৰা এটা পাৰ্চেল আনবক্সিং ভিডিঅ' দেখাব গৈ আছোঁ। তো ভিডিঅ'টো কৰিব দাদা আৰু আনবক্সিং কৰিব মোৰ বা। তো চাই থাকক শেষলৈকে কি পাওঁ, কি আছে বক্সটোৰ ভিতৰত, তো সকলোবোৰ দেখা পাব। তো বলক তেতিয়াহ'লে দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। Timangshu Borah Bravo International Gold Kit ফালৰ পৰা অহা এইটো এৱাৰ্ড, এইটো আমি এতিয়া আনবক্সিং কৰিছোঁ। মোৰ লগত আছে বিস্মিতা বৰা, ইফালে কেমেৰামেন গৌৰৱ বৰা, এটা সুন্দৰ পেকিঙৰ জৰিয়তে এইটো আহিছে। দেখাই আছোঁ আমি। ইয়াৰ ভিতৰতো পুৰা পেকিং আছে। এইটো ব্ৰেভো ইণ্টাৰনেশ্যনেল যিটো গ'ল্ড কিট হয় তাৰ ফালৰ পৰা ভূপেন হাজৰিকাৰ যিটো ষ্টেটুটো বনাইছিলে তিমাংশু বৰাই স্মক ফায়াৰ দি, এইটো ইণ্টাৰনেশ্যনেল ব্ৰেভো ইণ্টাৰনেশ্যনেল বুক অফ ৰেকৰ্ডৰ ফালৰ পৰা চব এখন চাৰ্টিফিকেট চাগে, এখন চাৰ্টিফিকেট এখন মাৰ্কছ দিয়ে, এখন চাৰ্টিফিকেট আপোনালোকক দেখাব পাইছোঁ আমি তিমাংশু বৰাৰ। ষ্টিকাৰ, এখন মাৰ্কছ লগত দি আছে এটা পেইন, ব্ৰেভোৰ ষ্টিকাৰ নেকি এইটো? হয় এইটো ষ্টিকাৰটো আমি পিছত খুলি দিলে আপোনালোকক দেখাম। এটা এটা মেডেল দিয়া হৈছে ব্ৰেভোৰ ফালৰ পৰা। এইটো ব্ৰেভোৰ ফালৰ পৰা ট্ৰফি আৰু মেডেলটো দেখাই দিব পাৰা, সুন্দৰ ট্ৰফি দেখিব পাইছে। তেখেতক কৰিব নহয়, সুন্দৰ। ইয়াত লিখা আছে ব্ৰেভো ইণ্টাৰনেশ্যনেল বুক অফ ৱৰ্ল্ড ৰেকৰ্ড ব্ৰেভো। ঠিক আছে। ভিডিঅ'টো চাই যদি ভাল পালে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।